নমস্কার বন্ধুসকল, মোৰ নাম ভাস্কৰ আৰু আপোনালোকলৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা বিশেষ খবৰ। আৰু সমগ্ৰ ৰাজ্যজুৰি কৰোণাৰ সন্ত্ৰাসৰ মাজতে এটা চাঞ্চল্যকৰ খবৰে সমগ্ৰ অসমবাসীকে উৎকণ্ঠিত কৰি তুলিছে। জনপ্ৰিয় মহামৰী কণ্ঠশিল্পী দীপলিনা ডেকাক দিয়া হৈছে হত্যাৰ ভাবুকি। আৰু লগতে এটা ভুৱা ফেচবুক একাউণ্টৰ পৰা কণ্ঠশিল্পীগৰাকীৰ বিকৃত ফটো ভাইৰেল কৰা হৈছে। আৰু কোনে কিয় কণ্ঠশিল্পীগৰাকীক দিলে হত্যাৰ ভাবুকি, সকলোখিনি জানিবলৈ চাওঁ হওক আমাৰ এই প্ৰতিবেদন। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি আপুনি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিব, যাতে মই আপলোড কৰা সকলো ধৰণৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে। গতিকে আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। হয়তো অসমৰ এনে এজন লোক নাই যি নেকি এই মহামৰী কণ্ঠশিল্পীগৰাকীৰ সুমধুৰ কণ্ঠত মোহ যোৱা নাই। আৰু এই মহামৰী কণ্ঠশিল্পীগৰাকীৰ কণ্ঠত আছে এক বিশেষ যাদু, আৰু এই মহামৰী কণ্ঠশিল্পীগৰাকীকে দিয়া হৈছে হত্যাৰ ভাবুকি। আৰু নীলাক্ষী মুদৈ নামৰ এটা ভুৱা ফেচবুক একাউণ্টৰ পৰা দিয়া হৈছে দীপলিনা ডেকালৈ এই হত্যাৰ ভাবুকি। আৰু লগতে কণ্ঠশিল্পীগৰাকীৰ বিকৃত ফটো ভাইৰেল কৰা হৈছে এই একাউণ্টৰ পৰা। আৰু প্ৰশাসনৰ ওচৰত এটাই অনুৰোধ, যাতে দুষ্কৃতিকাৰীক উচিত শাস্তি প্ৰদান কৰে। আৰু আপোনালোকেও যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে দুষ্কৃতিকাৰীয়ে উচিত শাস্তি লাভ কৰে।